মই আৰু এটা কাহিনী এটা কৈ যাওঁ জুবিন গাৰ্গ কেৱল ছিংগাৰ বা চিনেমা বনোৱা মানুহ নহয় এবাৰ তেওঁ ৰাতি কাম কৰি ঘৰলৈ গৈ থাকোঁতে ৰাতি ছোৱালী এজনীক বৰ বেয়া অৱস্থাত পালে বেয়া অৱস্থাত পাই তাইক ৰেস্কিউ কৰিলে তাইক যি মানুহে অত্যাচাৰ কৰিলে সেই অত্যাচাৰ কৰা মানুহৰ এগেইনষ্টত তেওঁ কেছ দিলে কেচটো তেওঁ জিকিলে জিকাৰ পিছত সেই ছোৱালীজনীক তেওঁ নিজৰ ছোৱালী বুলি এডপ্ট কৰি ল'লে সেই ছোৱালীজনীক মই আপোনালোকৰ আগত চিনাকি কৰা দিব বিচাৰিছোঁ কাজলী আছে মোৰ মাজত কাজলীক মই মোৰ মাজলৈ মাতিছোঁ আমি এতিয়াও ছোৱালীৰ ওপৰত যেতিয়া অত্যাচাৰ হয় সদায় ছোৱালীৰ দেহাটো চাওঁ অত্যাচাৰ কৰা হাতখনক আমি কেতিয়াও গুৰুত্ব নিদিওঁ তেওঁ দিছিলে কিন্তু তেওঁ হাতখনক শাস্তি দিছিলে

যে মোক এটা নতুন জীৱন নতুন জন্ম জুবিন পাপাই দিছিলে মোক যিটোৰ বাবে মই আজি ইয়াত থিয় হ'ব পাৰিছোঁ সিদিনাখন ই যদি মোক উদ্ধাৰ নকৰিলে মই আজি ইয়াত নাথাকিলোঁ হয় আপোনালোকৰ ওচৰত থিয় হয় আৰু তাৰপিছত মোক মানে এডপ কৰি নিজৰ ছোৱালীৰ নিচিনা তাৰ লগত থাকিলে বহুত দিন থাকিলোঁ চৈধ্য চনৰ পৰা এই টুৱেণ্টি ফাইভ ফিফ এইটো বছৰলৈকে সেইটো বছৰৰ লাষ্ট জাৰ্ণি আছিলে পাপাৰ এইটো বছৰে মানে লগ নাপালো মেছেজ চেছেজটো চলি আছিলে কিন্তু মানে ভাগ্য নহ'ল মানে লগ পাবলৈ তাৰপৰা ছিংগাপুৰৰ পৰা অহাৰ পিছত লগ ধৰিম বুলি কথা বতৰাটো হৈছিলোঁ কিন্তু ক'ৰবালোক নাছিলে মানে তাৰ আজিকালি চেপনত থাকে আৰু এতিয়া চেপনবাসীৰ দায়িত্ব জলতা আছে গোটেই মানুহখিনিয়ে তাইক চাব আৰু এইটোৱে জুবিন দাস কোনোবাই জয় জুবিন দাস চিঞৰিলে চবেই চিঞৰিলেও ভাল লাগিব থেংক ইউ